ছ ৱেলকাম টু মাই চেনেল জোগ্ৰাফি ক্লাছেছ আজি আমি ক্লাছ টেনৰ ছ'চিয়েল ছাইন্সৰ চেপ্তাৰ থ্ৰী আঞ্চলিক ভূগোল তাৰ অন্তৰ্গত আমি অশ্বেনীয়া মহাদেশৰ বিষয়ে আলোচনা কৰিম গতিকে আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহা আমি ইতিমধ্যেই আগৰ ভিডিঅ'ত সাতখন মহাদেশৰ আমি চাৰিখন মহাদেশৰ বিষয়ে আমি আলোচনা কৰিলোঁ আজি আমি কিহৰ বিষয়ে আলোচনা কৰিম আজি অশ্বিনীয়া মহাদেশ এই গোলাকাৰ পৃথিৱীখনত অশ্বিনীয়া মহাদেশখন হৈছে এইখন গতিকে ছাত্ৰ ছাত্ৰীসকল মেপখন দেখিছা এই গোলাকাৰ পৃথিৱীত এইখন অশ্বেনীয়া মহাদেশ আৰু আমি দেখিছোঁ যে অশ্বিনীয়া মহাদেশখন পৃথিৱীৰ আটাইতকৈ ক্ষুদ্ৰতম মহাদেশ অশ্বিনীয়া মহাদেশখন অষ্ট্ৰেলিয়া মহাদ্বীপকে ধৰি নিউজিলেণ্ড টাছমেনিয়া নিউগিনী চলমন ছুৱাইটি আদি দ্বীপ বা দ্বীপপুঞ্জক লৈ পেলাই গঠন হৈছে অৰ্থাৎ অশ্বেনীয়া মহাদেশত মূলতঃ কেইখন দেশ আছে চৈধ্যখন দেশ আছে ইয়াত আটাইতকৈ ডাঙৰ অষ্ট্ৰেলিয়া আৰু বাকী সৰু সৰু দ্বীপ আৰু দ্বীপপুঞ্জসমূহ আছে আৰু অষ্টেনিয়া মহাদেশৰ মুঠ জনসংখ্যা প্ৰায় থাৰ্টি এইট নিযুত অৰ্থাৎ আঠত্ৰিছ নিযুত এতিয়া আমি জানো যে অশ্বেনীয়া মহাদেশখন হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ ক্ষুদ্ৰতম মহাদেশ আৰু এই ইয়াত থকা অষ্ট্ৰেলিয়া যিখন দেশ এই অষ্ট্ৰেলিয়া দেশখন পৃথিৱীৰ ভিতৰত ষষ্ঠ বৃহত্তম দেশ এতিয়া আমি জানো যে ভূগোলত কি কৰা হয় যেতিয়া কোনো এটা অঞ্চলৰ আমি অৱস্থিতিৰ কথা ক'বলৈ যাম তেনেহ'লে আমি কিহৰ জৰিয়তে প্ৰকাশ কৰিব লাগিব আমি অক্ষৰেখা আৰু দ্ৰাঘিমা ৰেখাৰ বিস্তৃতি গতিকে তোমালোকৰ পাঠ্যপুথিত অচিনীয়া মহাদেশৰ বিস্তিতি অক্ষৰেখাৰ পৰা দ্ৰাঘিমা ৰেখাৰ বিস্তিতি দিয়া আছে গতিকে সেই বিস্তিতি আমি মেপৰ জৰিয়তে যদি চাওঁ তেতিয়া আমাৰ বেছি ভালকৈ বস্তুটো স্পষ্ট হ'ব গতিকে আমি মেপত এতিয়া ইয়াৰ বিস্তৃতি আৰু ইয়াৰ চাৰিসীমা আমি চিনাক্ত কৰিবলৈ চেষ্টা কৰিম এইখন এখন ৱৰ্ল্ড মেপ আমি ৱৰ্ল্ড মেপত দেখিছোঁ যে অষ্ট্ৰেলিয়া ক'ত অৱস্থিত দক্ষিণ গোলাৰ্ধত অৱস্থিত অৰ্থাৎ এইডাল বিসুব্ৰেখা জিৰ' ডিগ্ৰী বিসুব্ৰেখা বিসুব্ৰেখাৰ তলৰখিনি অৰ্থাৎ নাইণ্টি ডিগ্ৰীলৈকে তলৰ ফালে এইখিনি দক্ষিণ গোলাৰ্ধ আৰু বিসুব্ৰেখাৰ উত্তৰত নাইণ্টি ডিগ্ৰী নৰ্থলৈকে এইখিনি কোৱা হয় উত্তৰ গোলাৰ্ধ গতিকে যিহেতু ই বিসুব্ৰেখাৰ দক্ষিণ ফালে অৱস্থিত গতিকে আমি ক'ব পাৰোঁ যে অশেনীয়া মহাদেশখন দক্ষিণ সম্পূৰ্ণভাৱে দক্ষিণ গোলাৰ্ধত অৱস্থিত এতিয়া তাৰপিছত আমাক দিয়া আছে ইয়াৰ অৱস্থিতি এতিয়া অৱস্থিতি চাওঁচোন আহা অৱস্থিতি মানে ই ক'ৰ পৰা কিমান অক্ষৰেখাৰ পৰা কিমান অক্ষৰেখালৈকে কিমান দ্ৰাঘিমা ৰেখাৰ পৰা কিমান দ্ৰাঘিমা ৰেখালৈকে ই বিস্তৃত হৈ আছে ইয়াত আমি চাওঁ যে অশ্বিনীয়াখন জিৰ' ডিগ্ৰী উত্তৰ দ্ৰাঘিমা ৰেখাৰ পৰা ই দক্ষিণলৈ ফৰ্টি এইট ডিগ্ৰী দক্ষিণ অক্ষৰেখালৈকে বিস্তৃত হৈ আছে আৰু আনহাতে ই পূবে ওৱান এইটি ডিগ্ৰী দ্ৰাঘিমা ৰেখাৰ পৰা ই পশ্চিমলৈ ওৱান ওৱান থ্ৰী ওৱান ওৱান থ্ৰী ডিগ্ৰী পূব দ্ৰাঘিমা ৰেখালৈ বিস্তৃত হৈ আছে গতিকে ছাত্ৰ ছাত্ৰীসকল আমি ইয়াৰ অশ্বেনিয়াৰ অৱস্থিতি বা লোকেশ্যন সম্পৰ্কে আমি এটা আভাস পালোঁ এতিয়া আমি চাওঁ যে অশ্বিনিয়াৰ চাৰিওফালে কি কি আছে ৰঙা অংশৰে অশ্বেনিয়াক চিহ্নিত কৰা হৈছে এতিয়া অশ্বেনিয়াৰ পূবে আছে প্ৰশান্ত মহাসাগৰ অশ্বেনিয়াৰ পশ্চিম ফালে আছে ভাৰত মহাসাগৰ অশ্বেনিয়াৰ উত্তৰত আছে এছিয়াৰে কিছু দ্বীপপুঞ্জসমূহ যেনে ইণ্ডোনেছিয়া জাভা চুমাত্ৰা মালয়েছিয়া এইসমূহ আৰু অশ্বেনিয়াৰ দক্ষিণত আছে দক্ষিণ মহাসাগৰ অৰ্থাৎ আমি এই ৱৰ্ল্ড মেপখনত অতি সুন্দৰকৈ কি দেখা পালোঁ অশ্বেনীয়া মহাদেশৰ চাৰিসীমাটো আমি দেখা পালোঁ এতিয়া তোমালোকৰ পাঠ্যপুথিত অশ্বেনীয়া সম্পৰ্কে আৰু কি কথা আছে চাওঁ ইয়াত কৈছে যে অশ্বেনীয়া মহাদেশখন হৈছে এখন প্ৰাচীন মালভূমি আমি মালভূমি মানে কি জানো মালভূমি হৈছে সমভূমিতকৈ ওখ আৰু কিন্তু পাহাৰ পৰ্বতকৈ চাপৰ যি সমান সমতল ভূমি তাকে কোৱা হয় মালভূমি আৰু ইয়াৰ চাৰিওফালে কি আছে এক ঠেক উপকূলীয় সমভূমি আছে অৰ্থাৎ উপকূলীয় সমভূমি মানে ইয়াৰ অষ্ট্ৰেলিয়াখন যিহেতু চাৰিওফালেদি সাগৰ মহাসাগৰে আগুৰি আছে গতিকে ইয়াৰ যি উপকূলীয় অঞ্চল সেই উপকূলীয় অঞ্চলত এটা উপকূলীয় সমভূমি আমি দেখা পাওঁ তাৰপিছত অষ্ট্ৰেলিয়াৰ পূব অংশত আছে গ্ৰেট ডিভাইডিং ৰেঞ্জ আৰু স্নই মাউণ্টেনে সৃষ্টি কৰা উচ্চভূমি অঞ্চল তাৰপিছত এই অঞ্চলটোক কি বুলি জনাজাত অষ্ট্ৰেলিয়ান আৰ্পছ তোমালোকৰ কুৱেশ্যন কেতিয়াবা আহিব পাৰে যে অষ্ট্ৰেলিয়ান আৰ্টছ বুলিলে কাক বুজা যায় তেতিয়া তোমালোকে লিখিবা যে গ্ৰেট ডিভাইডিং ৰেঞ্জ আৰু স্নই মাউণ্টেনে সৃষ্টি কৰা এই উচ্চভূমি অঞ্চলক কি কয় অষ্ট্ৰেলিয়ান আৰ্পছ তাৰপিছত ইয়াত আৰু কি আছে যে ইয়াত যিবোৰ ইম্পৰ্টেণ্ট নদী নদীবোৰৰ কথা আছে ইয়াৰ ইম্পৰ্টেণ্ট নদীৰ ভিতৰত আমি মূৰে নদী ডাৰ্লিং আদিৰ কথা ক'ব পাৰোঁ যি অষ্ট্ৰেলিয়াৰ দক্ষিণ পূব অংশত কি কৰিছে এখন বৃহৎ সমতল ভূমিৰ সৃষ্টি কৰিছে ইয়াৰ উপৰিও বেলিয়াণ্ডো ফিজৰয় ফ্লিণ্ডাৰ্ছ ভিক্টৰিয়া চোৱান আদিও অষ্ট্ৰেলিয়াৰ প্ৰধান নদী এতিয়া আহোঁ হ্ৰদ হ্ৰদ কি কি আছে চোৱা যে ইম্পৰ্টেণ্ট হ্ৰদবোৰৰ ভিতৰত আয়াৰ হ্ৰদ বাৰ্লি কাৰণেজি মেকে আৰু কেৰী আদি উল্লেখযোগ্য তাৰপিছত আমি জানো যে অষ্ট্ৰেলিয়াখন এখন মালভূমি আৰু ইয়াৰ সেই মালভূমি অংশত পশ্চিম দিশত কি দেখা পোৱা যায় বিস্তৃত মৰুভূমি অঞ্চল দেখা পোৱা যায় আৰু এই মৰুভূমি অঞ্চলবোৰৰ ভিতৰত আমি উল্লেখযোগ্য মৰুভূমি অঞ্চল বা মৰুভূমিকেইখনৰ নাম আমি ক'ব পাৰোঁ যে গ্ৰেট ভিক্টৰিয়া গ্ৰেট চেণ্ডি তানামি চিমচন গীপচন আৰু লিটিল চেণ্ডি তিৰাৰি আৰু বেডিকা গতিকে ছাত্ৰ ছাত্ৰীসকলে এতিয়া এটা কাম কৰোঁ আমি এইবোৰ কথা জোগ্ৰাফিৰ কথাবোৰ আমি কেৱল ডেছক্ৰিপশ্যন দি বৰ্ণনা দি আমি পঢ়িলেই নহ'ব আমি এই কথাবোৰ আমি সদায় মেপ বা মেপ এখনত আমি কি কৰিব লাগিব আইডেণ্টিফাই কৰিবলৈ যত্ন কৰিব লাগিব এই ক্ষেত্ৰত তোমালোকেও সদায় এটা কাম কৰিবা তোমালোকে যি অঞ্চলৰ বিষয়ে বা যি দেশৰ বিষয়ে পঢ়া তাৰপিছত কি কৰিবা সেই অঞ্চলৰ সেই ভূ প্ৰাকৃতিক ভাগবোৰ বা সেই ভূ প্ৰাকৃতিক বৈশিষ্ট্য থকা সেই অঞ্চলবোৰ বা সেই ভূ প্ৰাকৃতিক অৱয়ৱবোৰ তোমালোকে মেপত আইডেণ্টিফাই কৰিবলৈ যত্ন কৰিবা এতিয়া আমি এই যিখিনি কথা আমি পাঠ্যপুথিত পঢ়িলোঁ এই পাঠ্যপুথিত পঢ়া এই কথাখিনিকে আমি মেপত এতিয়া আমি চিনাক্ত কৰিবলৈ চেষ্টা কৰিম আমি যেতিয়া পৰ্বতৰ কথা কৈছিলোঁ পৰ্বতৰ কথা কওঁতে আমি দুটা পৰ্বতৰ কথা আমি বিশেষভাৱে উল্লেখ কৰিছিলোঁ গ্ৰেট ডিভাইডিং ৰেঞ্জ আৰু স্নী মাউণ্টেইন গতিকে এই গ্ৰেট ডিভাইডিং ৰেঞ্জ আৰু স্নৈ মাউণ্টেইন ক'ত আছে চোৱা গ্ৰেট ডিভাইডিং ৰেঞ্জ অষ্ট্ৰেলিয়াৰ পূৱ উপকূলত দীঘলীয়াকৈ অৱস্থিত আৰু ইয়াৰ তলতে আছে স্ন'য়ী মাউণ্টেইন আৰু আমি কৈছিলোঁ যে এই অংশক কি বুলি আমাৰ জনাজাত অষ্ট্ৰেলিয়ান আৰ্পছ গতিকে আমি দেখিলোঁ মেপত যে অষ্ট্ৰেলিয়া যি অশ্বেনিয়াৰ যি অষ্ট্ৰেলিয়া মহাদ্বীপ এই মহাদ্বীপত স্ন' মাউণ্টেইন আৰু অষ্ট্ৰেলিয়ান আৰ্পছ ক'ত অৱস্থিত তাৰপিছত আৰু এটা আমি মাউণ্টেইন ৰেঞ্জ বা পৰ্বতশাৰীৰ নাম আমি ইয়াত উল্লেখ কৰিব পাৰোঁ যা মেকডনেল ৰেঞ্জ গতিকে এইটো এটা আমি এক্সট্ৰাকৈ আমি কিতাপত নথকা কথা আমি দেখিছোঁ তাৰ উপৰিও আৰু ডাৰ্লিং পৰ্বত শাৰীও আছে ইয়াত দেখিছোঁ ডাৰ্লিং পৰ্বত শাৰী গতিকে ছাত্ৰ ছাত্ৰীসকল আমি কিতাপৰ কথাৰ উপৰিও আমি ইয়াত আৰু দুটামান পৰ্বত শাৰী ইয়াত আমি উল্লেখ কৰিলোঁ তাৰপিছত আমি চাওঁ যে উল্লেখযোগ্য নদীবোৰ কি কি নদীৰ ভিতৰত কি কথা কি দুখন কোন দুখন নদীৰ কথা আমি পঢ়িছিলোঁ যে মূৰে আৰু ডাৰ্লিং এতিয়া চাওঁচোন যে মূৰে আৰু ডাৰ্লিং ক'ত আছে মূৰে নদীখন হৈছে এই দক্ষিণ দিশত এয়া আৰু ডাৰ্লিং এয়া গতিকে এইটো হৈছে ডাৰ্লিঙৰ অৱবাহিকা আৰু এয়া হৈছে মূৰেৰ অৱবাহিকা গতিকে আমি দেখিলোঁ যে অষ্ট্ৰেলিয়াৰ যি দক্ষিণ পূব অঞ্চল এই দক্ষিণ পূব অঞ্চলতে কিয় অৱস্থিত মূৰে আৰু ডাৰ্লিঙৰ বৃহৎ সমভূমি অঞ্চল সমতল ভূমি অঞ্চল অৱস্থিত গতিকে ছাত্ৰ ছাত্ৰীসকল আমি ইম্পৰ্টেণ্ট যিখন অষ্ট্ৰেলিয়াৰ নদী দুখনৰ নাম কৈ আছিলোঁ এই নদী দুখনো আমি কি কৰিলোঁ মেপত চিনাক্ত কৰিলোঁ এতিয়া আমি চাওঁ যে যিবোৰ হ্ৰদৰ কথা কৈছিল যিবোৰ উল্লেখযোগ্য হ্ৰদ এতিয়া চাওঁচোন আমি হ্ৰদবোৰ কি কি গতিকে উল্লেখযোগ্য হ্ৰদৰ ভিতৰত আছিল আয়াৰ হ্ৰদ এই হৈছে আয়াৰ হ্ৰদ তাৰপিছত বাৰ্লি হ্ৰদ পশ্চিম ফালে আছে বাৰ্লি হ্ৰদ তাৰপিছত মাক কি আছিল মেকে হ্ৰদ গতিকে এইটো হৈছে মেকে হ্ৰদ তাৰপিছত উডছ হ্ৰদ উড তাৰপিছত কাৰ্নেজী কাৰ্নেজি হ্ৰদ ইয়াত আৰু শেষত আমি আৰু এটা নাম ক'ব পাৰোঁ যে লেক ফ্ৰম গতিকে আমি দেখিছোঁ লেক ফ্ৰম গতিকে ছাত্ৰ ছাত্ৰীসকল আমি ইয়াত কিতাপত থকা হ্ৰদৰ বাহিৰেও আৰু দুটামান হ্ৰদ আমি ইয়াত চিনাক্ত কৰিলোঁ গতিকে এনেদৰে যদি তোমালোকে মেপত চাই আমি গু অবয়বোৰ আমি চিনাক্ত কৰিবলৈ চেষ্টা কৰোঁ তেনেহ'লে তোমালোকৰ কাৰণে বেছি সুবিধাজনক আৰু বেছি স্পষ্ট হৈ যাব হৈ ৰ'ব ইয়াৰ পিছত আমি চাম যে উল্লেখযোগ্য মৰুভূমিসমূহ কি কি উল্লেখযোগ্য মৰুভূমিৰ ভিতৰত আমি উল্লেখ কৰিছিলোঁ গ্ৰেট ভিক্ট'ৰিয়ান ডেজাৰ্ট গতিকে পশ্চিম ফালে অষ্ট্ৰেলিয়াৰ পশ্চিম ফালে অৱস্থিত গ্ৰেট ভিক্টৰিয়ান ডেজাৰ্ট তাৰপিছত ছিমছন ডেজাৰ্ট ডেজাৰ্ট মানে মৰুভূমি তাৰপিছত টানামী ডেজাৰ্ট তাৰপিছত গ্ৰেট চেণ্ডি ডেজাৰ্ট আৰু গীভছন ডেজাৰ্ট গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে চাগে মেপখনত চাই সুন্দৰকৈ ভিক্টৰিয়ান ডেজাৰ্ট তাৰপিছত টানামী ডেজাৰ্ট ষ্টেণ্ডি ডেজাৰ্ট গীপচন ডেজাৰ্ট আৰু ছিমছন ডেজাৰ্ট এইখিনি তোমালোকে ধৰিব পাৰিছা গতিকে আমি দেখিলোঁ যে অষ্ট্ৰেলিয়াৰ যি পশ্চিম ফাল এই পশ্চিম অংশটোত কি বেছিকৈ মৰুভূমিৰে আৱৰা বুলি আমি ক'ব পাৰোঁ গতিকে ছাত্ৰ ছাত্ৰীসকল আজি আমি ভিডিঅ'টোত কি শিকিলোঁ আমি পৃথিৱীৰ আটাইতকৈ ক্ষুদ্ৰতম মহাদেশ অশেনীয়াৰ বিষয়ে আমি কিছু তথ্য লাভ কৰিলোঁ ইয়াৰ আমি অৱস্থিতি সম্পৰ্কে গম পালোঁ ইয়াৰ চাৰিসীমা সম্পৰ্কে গম পালোঁ আমি ইয়াৰ উল্লেখযোগ্য পৰ্বত শ্ৰেণী উল্লেখযোগ্য নদী উল্লেখযোগ্য মৰুভূমি উল্লেখযোগ্য হ্ৰদসমূহৰ বিষয়ে আমি গম পালোঁ গতিকে আশা কৰিছোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিঅ'টো ভালকৈ চাবা আৰু ইম্পৰ্টেণ্ট কথাবোৰ নোট কৰিবা যাতে তোমালোকৰ পৰীক্ষাৰ কাৰণে সুবিধা হয় মই আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে তোমালোকক আকৌ পুনৰ মই লগ পাম আৰু আজি ভিডিঅ'টো চোৱাৰ কাৰণে থেংক ইউ প্লিজ ছাবস্ক্ৰাইব মাই চেনেল এণ্ড প্ৰেছ দ্য বেলাইকন ফৰ লেটেষ্ট আপডেটছ